नमस्कार, आपनालोक सकलोके पुनर्बार स्वागतम जनाइछो माइ मजिद बन्धुसकल। पलकते सामहक आजि नौटा गुरुत्वपूर्ण खबर। प्रथमटो खबर, माटि किना बेचा आरु खोजखोर लाटमण्डलक लै डाङर घोषणा मुख्यमंत्री हिमन्त विश्व शर्मार। हिमन्त विश्व शर्मा एइ सन्दर्भत मन्तव्य करि कय जे एतियार उपरा माटि किना बेचार बाबे नालागे आवेदन, टका खोवार सुजोग नापाब लाटमण्डले, সকলো প্রক্রিয়া অনলাইনত হব। আজি এই বৃহৎ ঘোষণা করেছে মুখ্যমন্ত্রীয়ে। মাটি বাড়ির কাম কাজক লৈ ডাঙর ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। মাটি কিনা বেচা আর খোজখোর লাটমণ্ডলক লৈ ডাঙর মন্তব্য মুখ্যমন্ত্রীর। মিশন বসুন্ধরা হয়ে যাওয়ার পিছত নালাগে মাটি কিনা বেচার বাবে আবেদন, লেণ্ড পাছবুকৰ জৰিয়তে কৰিব পাৰিব মাটি কিনা বেচা। মাটি কিনা বেচাৰ অনুমতি ল'বলৈ যাব নালাগে কোনো কাৰ্যালয়লৈ। আৰু মিছন বসুন্ধৰা চলি থকাৰ সময়ত ৰাতি এটা দুটা বজালৈও চলি থাকিব চক্ৰ বিষয়াৰ কাৰ্যালয়। টকা খোৱাৰ সুযোগ নাপাব ঘোষখোৰ লাটমণ্ডলে, এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পরবর্তী খবর, অন্তকন্দলত জর্জরিত রাজ্যিক বিজেপি। ন বিজেপি আর পুরনি বিজেপির মাজত তীব্র সংঘাত এতিয়া রাজ্যিক বিজেপির ভিতর চড়াত। ন বিজেপি আর পুরনি বিজেপির সংঘাতে এতিয়া শেষ করব নাকি বিজেপি? এনেকৈ এদিন শেষ হয়ে গৈছিল কংগ্রেস দল, আর এইবার বিজেপি। বিজেপি সন্দর্ভত এইবার বিস্ফোরক অভিযোগ উত্থাপন করেছে নলবাৰী সমষ্টির প্রাক্তন বিধায়ক অশোক শর্মাই। বিজেপিত আৰম্ভ হৈছে নতুন আৰু পুৰণিৰ মাজত সংঘাত। কেৱল হিতাধিকাৰী সৃষ্টি কৰি চৰকাৰ গঠন কৰিব নোৱাৰিব, এই মন্তব্য কৰিছে অশোক শৰ্মাই। 2024ত 14টা ছিটৰ ভিতৰত 8টা ছিট নাপাব বিজেপিয়ে। প্ৰাক্তন বিধায়ক অশোক শৰ্মাই সকিয়াই দিলে ন বিজেপিক। বিজেপিত একাংশ নীলা শিয়ালে যোগদান কৰিছে, আৰু এই নীলা শিয়ালবোৰে নিজৰ বৰণ বেছিদিন ঢাকি ৰাখিব নোৱাৰিলে। 15 বছৰ পুৰণি স্বভাৱ এতিয়া পুনৰ ঘূৰি আহিছে। কাক শিয়াল বুলি কৈছে এইটো এটা লাখটকীয়া প্ৰশ্ন। লভিকেন্দ্ৰিক ৰাজনীতিৰ গ্ৰাহত এতিয়া ৰাজ্যিক বিজেপি। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামক ফলকৰ পৰা মুচি পেলোৱা হৈছে, আৰু সৰ্বানন্দ সোণোৱালৰ পৰিকল্পনাতেই আধাৰশিলা স্থাপন হৈছিল নলবাৰী উৰণীয়া সেতুৰ। ন বিজেপিসকলে এতিয়া আমাৰ ভাগ্য নিয়ন্ত্ৰণ হৈছে, এই মন্তব্য কৰিছে নলবাৰী সমষ্টিৰ প্ৰাক্তন বিজেপিৰ বিধায়ক অশোক শৰ্মাই। আৰু পুৰণি নেতাবোৰ এতিয়া এজন এজনকৈ ওলাই যোৱাটো বিচাৰিছে ন বিজেপিসকলে। নতুন বিজেপিয়ে পুৰণি বিজেপিক অপমান কৰে। যিসকলে বিজেপি গড়িলে তেওঁলোকে মনত এতিয়া দুখ পাইছে। এইদৰে নতুনকৈ বিজেপিত যোগদান কৰা সকলক তীব্র সমালোচনা প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ। উল্লেখযোগ্য যে অশোক শৰ্মাক এতিয়া প্ৰতি মুহূৰ্ততে উপেক্ষা কৰা হৈছে। বহু পুৰণি বিজেপিৰ শক্তিশালী নেতাৰ এতিয়া নাম নোহোৱা কৰি পেলোৱা হ'ল। বিজেপিত এতিয়া বিভাজন স্পষ্ট হল। পরবর্তী খবর, মৃত্যু উপত্যকাত পরিণত হয়েছে দেশের রাজপথসমূহ। এইবার এক শিহরণকারী ভয়ঙ্কর পথ দুর্ঘটনায় জোকারি গল মহারাষ্ট্র। তীব্রবেগী কন্টেইনারে মহতিয়াই নিলে তিনিখনক বাহনক, আর এই ভয়ঙ্কর পথ দুর্ঘটনার থিতাতে মৃত্যু হয়েছে 15 জনক লোকর। মহারাষ্ট্রত শিহরণকারী পথ দুর্ঘটনা। তীব্রবেগী কন্টেইনারে মহতিয়াই নিলে তিনিখনক বাহনক, আর এই ভয়ঙ্কর পথ দুর্ঘটনাত 15 জনক লোকর থিতাতে মৃত্যু হয়েছে, আর 29 জন লোক আহত হয়েছে। নিহতর সংখ্যা আর বৃদ্ধি পোৱাৰ সম্ভাবনা আছে। উল্লেখযোগ্য যে মহারাষ্ট্রের ধুলে জেলাত সংঘটিত হয়েছে এই ভয়ঙ্কর পথ দুর্ঘটনা। বন্ধুসকল, তারপর 4 নম্বৰ খবরটো জনোৱাৰ আগতে আপোনালোক এটা সৰু ৰিকুৱেষ্ট। যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক।
আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অবশেষত জামিন লাভ কৰিলে AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে। আৰু জামিন লাভ কৰি জেলৰ পৰা ওলাই আহি কৰিলে কেইবাটাও বিস্ফোৰক মন্তব্য। জামিন লাভ কৰিলে AIUDFৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে। আৰু জামিন লাভৰ পিছতেই হাস্পাতালৰ পৰা ওলাই আহে বিধায়ক নিজামুদ্দিন চৌধুৰী। 5 দিনৰ অন্তত জামিন মঞ্জুৰ কৰে আদালতে। আদালতৰ পৰা ওলাইয়েই নিজামুদ্দিনৰ বিস্ফোৰণ। ৰাজনৈতিকভাৱে হত্যা কৰাৰ অভিযোগ নিজামুদ্দিনৰ। নিজ দলৰ সতীৰ্থৰ ষড়যন্ত্ৰৰ বলি হোৱাৰ অভিযোগ উত্থাপন কৰে বিধায়কগৰাকীয়ে। হাইলাকান্দিত ব্যাপক হাৰত বাৰ্মিজ চুপাৰী চিণ্ডিকেট চলি থকাৰ কথাও লগতে উল্লেখ কৰে। এই সন্দৰ্ভত মন্তব্য কৰি বিধায়কগৰাকীয়ে কয় যে দিনে নিশাই পাৰ হয় ট্ৰাকে ট্ৰাকে বাৰ্মিজ চুপাৰী। পৰৱৰ্তী খবৰ, সাধাৰণ জনতাৰ ওপৰত পুনৰ মাধমাৰ। পুনৰ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত বৃদ্ধি পালে 7 টকাকৈ। তেল বিপণন কোম্পানীবোৰে 19 কিলোগ্ৰাম বাণিজ্যিক LPG চিলিণ্ডাৰৰ মূল্য 7 টকাকৈ বৃদ্ধি কৰিছে। ANIৰ মতে দিল্লীত ইয়াৰ খুচুৰা মূল্য 1773 টকাৰ পৰা 1880 টকালৈ বৃদ্ধি হৈছে। একে সময়তে ঘৰুৱা LPGৰ মূল্যত কোনো পৰিৱৰ্তন হোৱা নাই। তাৎপৰ্যপূৰ্ণভাৱে একেৰাহে 3 বাৰ মূল্য হ্ৰাসৰ পিছত বাণিজ্যিক LPGৰ মূল্য এইবাৰ বৃদ্ধি কৰা হৈছে। ইয়াৰ মূল্য এপ্ৰিল, মে আৰু জুনত হ্ৰাস কৰা হৈছিল। অৱশ্যে মাৰ্চ মাহত বাণিজ্যিক LPGৰ মূল্যত তীব্ৰ বৃদ্ধি হৈছিল। পৰৱৰ্তী খবৰ, দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে অসম আৰক্ষী। এইবাৰ মাত্ৰ 20 টকা উৎকোচ লৈ চাকৰি হেৰুৱালে এগৰাকী যান বাহন আৰক্ষীৰ কনিষ্টবলে। শিলচৰত মাত্ৰ 20 টকা উৎকোচ লৈ নিলম্বিত হ'ল যান বাহন শাখাৰ এগৰাকী আৰক্ষী কনিষ্টবলে। এইবাৰ 20 টকা উৎকোচ লৈ নিলম্বিত হ'ল এজন যান বাহন আৰক্ষী। অ'টো চালকৰ পৰা উৎকোচ লৈছিল 20 টকা। আৰু এই সমগ্ৰ দৃশ্য বন্দী হৈছিল কেমেৰাত। সামাজিক মাধ্যমত ভাইৰেল হৈছিল টকা সংগ্ৰহৰ দৃশ্য। আৰু টকা সংগ্ৰহৰ দৃশ্য ভাইৰেল হোৱাৰ পিছতেই নিলম্বিত হ'ল কনিষ্টবল পিংকু দাস। ন পাৰ্কিঙত গাড়ী ৰখাৰ বাবে সংগ্ৰহ কৰিছিল 20 টকা। আৰু DGPৰ নিৰ্দেশত তাৎক্ষণিকভাৱে নিলম্বিত কৰা হৈছে শিলচৰৰ যান বাহন শাখাৰ আৰক্ষী কনিষ্টবলগৰাকী। পৰৱৰ্তী খবৰ, অৱশেষত গুৱাহাটীৰ দীঘুলী পুখুৰীক লৈ জনতাৰ জয় হ'ল। দীঘুলী পুখুৰীৰ টিকটৰ মূল্য হ্ৰাস কৰিবলৈ বাধ্য হ'ল অসম চৰকাৰ। লগতে টিকটৰ পৰা কৰ্তন কৰা হ'ল এণ্টাৰ্কটিকা নাম। অৱশেষত জনতাৰ জয় হ'ল দীঘুলী পুখুৰীক লৈ। টিকটৰ দাম হ্ৰাস কৰা হ'ল দীঘুলী পুখুৰীৰ, লগতে এণ্টাৰ্কটিকা নামো কৰ্তন কৰা হ'ল। দীঘুলী পুখুৰীৰ নামৰ আগৰ এণ্টাৰ্কটিকা শব্দ কৰ্তন কৰা হৈছে। আৰু টিকটৰ মূল্য 20 টকাৰ পৰিৱৰ্তে 10 টকালৈ হ্ৰাস কৰা হৈছে। উল্লেখযোগ্য যে বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই 1000 যুক্তি দিছিল নাম আৰু টিকটৰ মূল্যক লৈ। তাৰ পিছতেই অসম চৰকাৰে সেও মানিবলৈ বাধ্য হ'ল। পৰৱৰ্তী খবৰ, নিবনুৱাৰ হাৰে অভিলেখ কৰিছে ভাৰতত। বছৰি 2 কোটি নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি পাহৰিলে কেন্দ্ৰৰ BJP চৰকাৰে। এই বিস্ফোৰক অভিযোগ কংগ্ৰেছৰ। নিবনুৱাক সংস্থাপন প্ৰদানত অসমৰ্থ BJP চৰকাৰ। কভিডকালীন পৰিস্থিতিত কৈও ভয়াৱহ হাৰত বৃদ্ধি পাইছে নিবনুৱাৰ সংখ্যা। দেশত নিবনুৱাৰ হাৰে বিগত 2 বছৰৰ অভিলেখ ভংগ কৰিছে। জুন মাহত দেশৰ নিবনুৱাৰ হাৰ 8.4% উপনীত হ'ল। প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পাহৰিলে কেন্দ্ৰৰ BJP চৰকাৰে। প্ৰতি বছৰে 2 কোটি নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল BJP চৰকাৰে। কিন্তু এতিয়া বছৰি 2 কোটি চাকৰিৰ পৰিৱৰ্তে এতিয়া নিবনুৱা সমস্যাৰ কবলত পৰিছে দেশৰ নৱপ্ৰজন্ম। শেষবাৰৰ বাবে 2021 চনত ভয়াৱহ নিবনুৱাৰ সমস্যাত ভুগিছিল দেশ।
নগৰাঞ্চলৰ পৰিৱৰ্তে গ্ৰাম্যাঞ্চলত নিবনুৱাৰ হাৰ 8.7% বৃদ্ধি পাইছে। টুইট যোগে দেশৰ নিবনুৱা সমস্যাৰ প্ৰকৃত ছবি উদঙালে কংগ্ৰেছে। পৰৱৰ্তী খবৰ, দুমাহৰ মূৰত আজিৰে পৰা মণিপুৰত খোল খাব বিদ্যালয়ৰ দুৱাৰ। এই ঘোষণা মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ। অশান্ত অৱস্থাৰ বাবে আজি দুমাহে বন্ধ হৈ আছিল মণিপুৰৰ পৰাশালীসমূহ। অৱশ্যে এতিয়া সম্পূৰ্ণৰূপে শান্ত হোৱা নাই মণিপুৰৰ অগ্নিগৰ্ভা পৰিস্থিতি, আৰু ইয়াৰ মাজতে পুনৰ পৰাশালীসমূহ খোলাৰ কথা ঘোষণা কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে। বুধবাৰ অৰ্থাৎ আজিৰে পৰা পৰাশালীসমূহ খোলাৰ কথা ঘোষণা কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে। 5 জুলাইৰ পৰা বিদ্যালয়সমূহলৈ ছাত্ৰ ছাত্ৰী যাব পাৰিব। উল্লেখযোগ্য যে যোৱা মে মাহৰ পৰাই ৰাজ্যখনৰ বিদ্যালয়সমূহ বন্ধ হৈ আছিল, আৰু সোমবাৰে এখন সংবাদমেল যোগে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে বুধবাৰৰ পৰা বিদ্যালয়সমূহ মুকলি কৰাৰ কথা ঘোষণা কৰে। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে কয় যে ৰাজ্যৰ পৰিস্থিতি এতিয়া নিয়ন্ত্ৰণত আছে। মেইটি আৰু কুকি সম্প্ৰদায়ৰ কৃষকৰ সুৰক্ষাৰ বাবে অতিৰিক্ত নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে। পাহাৰ আৰু উপত্যকা অঞ্চলৰ পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে। সংবাদমেল পাতি এই মন্তব্য কৰিছিল মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে।